হেল্ল' বন্ধুসকল, কি খবৰ তোমালোকৰ? বহুত দিন কেমেৰাত অহা নাই, ভিডিঅ' চিডিঅ' বনোৱা নাই। তোমালোকে চাগে মোক পাহৰিয়ে গ'লা। তো যোনে যোনে ভাল পোৱা মনত ৰাখিছা চাগে। ভিডিঅ' বনাই থাকিম লাহে লাহে বাৰু, যিমান পাৰোঁ। আজি অকণমান ওলাই আহিলোঁ, বহুত দিনৰ মূৰত অকণমান ফুৰিবলৈ ওলাই আহিলোঁ। আৰু মোৰ লগৰ নিয়ৰো আহিছে, সিহঁতৰ এখন শ্বৰ্ট ফিল্ম বনি আছে, তাকে চাবলৈ আহিলোঁ। তালৈকে যাবলৈ ওলাইছোঁ। তোমালোককো দেখুৱাম শ্বৰ্ট ফিল্ম কেনেকৈ শ্বুটিং কি হৈ আছে। তাৰ আগত নিয়ৰে ক'ব শ্বৰ্ট ফিল্মখনৰ বিষয়ে। তো জানো ব'লা শ্বৰ্ট ফিল্মখন কিনো হৈছে। তো শ্বৰ্ট ফিল্মখনৰ কাম কিমান আগবাঢ়িছে তাৰ বিষয়ে জানো নিয়ৰ মুখেৰে ব'লক। তো আমাৰ লগত নিয়ৰ আছে, তাৰ মুখেৰে জানো তেওঁলোকৰ শ্বৰ্ট ফিল্মখনৰ বিষয়ে কিমান আগবাঢ়িছে। তো নিয়ৰ কৈ দিয়ে আমাৰ ভিউৱাৰ্ছক তোমাৰ শ্বৰ্ট ফিল্মখনৰ বিষয়ে। নমস্কাৰ, মই নিয়ৰ। আমি বৰ্তমান এখন শ্বৰ্ট ফিল্মৰ কাম কৰি সমাপ্ত কৰিছোঁ। আমাৰ দৃষ্টাংশখিনি লোৱা সম্পূৰ্ণ হৈ গৈছে। বৰ্তমান আমি ডাবিঙৰ কাম চলাই আছোঁ আৰু আমাৰ এই জুনৰ 28 তাৰিখৰ ভিতৰত আমি আমাৰ শ্বৰ্ট ফিল্মখন শুভ মুক্তি দিয়াৰ কথা আছে। আৰু তাৰ ট্ৰেইলাৰটো আজি বা কাইলৈ ভিতৰত সম্পূৰ্ণ হৈ আপোনালোকে চাবলৈ পাব ইউটিউব চেনেল গ্ৰামাঞ্চলৰ টুকুৰা বাৰ্তা নামৰ চেনেলটোত। আৰু তাৰ বাবে আপোনালোকে সকলোৱে গ্ৰামাঞ্চলৰ বাৰ্তা নামৰ ইউটিউব চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব আৰু আমাক মৰম দিব, আশীৰ্বাদ কৰিব, যাতে আমি আগবাঢ়ি যাব পাৰোঁ আৰু ভৱিষ্যতলৈ এনেধৰণেৰে নতুন নতুন কাৰ্যকলাপ হাতত লৈ আপোনালোকৰ যাতে মনোৰঞ্জন দিব পাৰোঁ। ঠিক আছে, ধন্যবাদ। তো সকলোৱে চাবা, ভালকৈ বনাইছে, বহুত কষ্ট কৰিছে। তো ছাপোৰ্ট কৰিবা। এতিয়া অলপ ডাবিঙৰ কাম চলি আছে, তাকে অলপ চাবলৈ যাওঁ ব'লক। আমি অকণমান দেখুৱাবলৈ চেষ্টা কৰোঁ। বাবুল আছে আমাৰ লগত। এয়া তেওঁলোকৰ টীমটোৱে ডাবিঙৰ কামত ব্যস্ত হৈ আছে, লাগি আছে তেওঁলোক। হৈ যাব চাগে সোনকালে, আজি অলপ কাম আছে আৰু, হৈ যাব। আপোনালোকে অতি সোনকালে চাবলৈ পাব। ঠিক আছে বন্ধুসকল, অকণমান এনেই ইহঁতক দেখা কৰি গ'লোহি, চালোঁ কি কেনেকৈনো বনাইছে। তো আপোনালোকে চাব শ্বৰ্ট ফিল্মখন আৰু লোকৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গ্ৰামাঞ্চলৰ বাৰ্তা, আৰু লগতে মোৰ চেনেলটোও ছাবস্ক্ৰাইব কৰি দিব। তো এতিয়া ঘৰলৈ যাওঁ, বাই বাই।